Hello friends, মই জিতু মানে আপোনালোকক মোৰ চেনেল মাতৃ মনৰ কথালৈ স্বাগতম জনাইছো। বহু সময়ত দেখো যে আমাৰ শিশুসকলে ভালদৰে ইংৰাজী পঢ়িব নোৱাৰে, প্ৰনাউন্সিয়েচন কৰিব নোৱাৰে, যাৰ ফলত বিভিন্ন সমস্যা সৃষ্টি হয়। ইহঁতে স্কুলত গালি খাব লগা হয়, ঘৰৰ মাক দেউতাকৰ পৰা গালি খাব লগা হয়। কিন্তু আমি মাক দেউতাকসকলে কেতিয়াও ভাবিয়ে নাচাও যে আমাৰ শিশুসকলে কিয় ইংৰাজী পঢ়িব পৰা নাই বা প্ৰনাউন্সিয়েচন কিয় ভাল হোৱা নাই ইত্যাদি ইত্যাদি। গতিকে এই সকলোবিলাক সমস্যাৰ সমাধান হিচাপে মই আজিৰ ভিডিঅ'টি লৈ আহিছো। আজিৰ ভিডিঅ'ত বিশেষকৈ মই আমাৰ শিশুসকলক আমি পিতৃ মাতৃসকলে ইংলিছ টু এছামিজ ফনিক সাউন্ড কেনেদৰে শিকাব লাগে সেইটো দেখুৱাম। আমি যদি আমাৰ শিশুসকলক এই ফনিক সাউন্ডখিনি শিকাব পাৰো, এই ফনিক সাউন্ড কেইটা কি হয় সেইটো শিকাই দিব পাৰো, তেন্তে দেখিব আমাৰ শিশুসকলে অতি শীঘ্ৰে হলহলীয়াকৈ ইংৰাজী পঢ়িব পৰা হৈ যাব। গতিকে আজিৰ ভিডিঅ'টিৰ আৰম্ভণিতে আপোনালোকলৈ অনুৰোধ জনাইছো, এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলটো চুই দিবলৈ নাপাহৰিব। আহক তেন্তে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আমি যদি আমাৰ শিশুসকলক ফনিক সাউন্ডখিনি ভালকৈ শিকাব পাৰোঁ, তেন্তে আমাৰ শিশুসকলে অতি শীঘ্ৰে ভালকৈ ইংৰাজী পঢ়িব পাৰিব। আহকচোন এতিয়া আমি ইংৰাজী এলফাবেটছ কেইটাৰ অসমীয়া সাউন্ড কি হয় সেইটো জানি লওঁ। Phonic sound English to Assamese. এৰ অসমীয়া সাউন্ড হৈছে এ, এপল, এণ্ড, এলমন্ড আদি হ'ব পাৰে। বিৰ অসমীয়া সাউন্ড অৰ্থাৎ ফনিক সাউন্ড হৈছে ব, বল। চিৰ সাউন্ড হৈছে ক, কেট, কেপ, ক্ৰীম আদি হ'ব পাৰে। ডিৰ সাউন্ড হৈছে ড, ডক, ডাক ইত্যাদি হ'ব পাৰে। ইৰ সাউন্ড এগ, এলিফেণ্ট, ইগল আদি হ'ব পাৰে। এফৰ সাউন্ড হৈছে ফ, ফিছ, ফ্ৰগ, ফক্স আদি হ'ব পাৰে। জিৰ সাউন্ড হৈছে গড, গান, গুড আদি হয়। এইচৰ সাউন্ড হৈছে হেন, হৰ্চ, হাউচ ইত্যাদি হ'ব পাৰে। আইৰ সাউন্ড হৈছে হস্ৰই ই, ইংপট, ইগলু ইত্যাদি হ'ব পাৰে। জেৰ সাউন্ড হৈছে জাগ, জুচ, জিপ, জকাৰ ইত্যাদি হ'ব পাৰে। কে সাউন্ড হৈছে কিং, কি, কাইট আদি হ'ব পাৰে। এলৰ সাউন্ড হৈছে লায়ন, লেমন, লটাছ ইত্যাদি হ'ব পাৰে। এমৰ সাউন্ড হৈছে মেংগো, মাংকি, মাউচ ইত্যাদি হ'ব পাৰে। এনৰ সাউন্ড হৈছে নেষ্ট, নোজ, নিপ ইত্যাদি হ'ব পাৰে। অ সাউন্ড হৈছে অৰেঞ্জ, আউল, অনিয়ন ইত্যাদি হ'ব পাৰে। পি সাউন্ড হৈছে papaya, pink,
ইত্যাদি কিউ কিউ সাউন্ড হৈছে কু কু কুইন আর আর সাউন্ড হৈছে র র red ret red s s o sound হৈছে স sip sip swan t tir sound হৈছে ট tiger tomato ইউ সাউন্ড হৈছে আ আমব্রেলা আমব্রেলা আপার আপ ইত্যাদি ভিৰ সাউন্ড হৈছে ভ ভ্যান ভেজিটেবল ভালচার W সাউন্ড হৈছে ওয়াল উল ওয়াচ আদি এক্সৰ সাউন্ড হৈছে স্ক স্ক এক্সৰে এক্সৰ সাউন্ডটো অকণমান টান হয় স্ক কিন্তু এই শিশুসকলক শিকাওঁতে লাহে লাহে সিহঁতে শিকি যায় ৱাই সাউন্ড হৈছে ইয়াক ইয়েলো ইয়াচ ইত্যাদি জেডৰ সাউন্ড হৈছে জ জেব্রা জু ইত্যাদি গতিকে আপোনালোকে যদি আপোনালোকৰ শিশুসকলক এই সাউন্ডখিনি ধুনীয়াকৈ শিকাই দিব পাৰে কোনটোই কি সাউন্ড কৰে তেন্তে আমাৰ শিশুসকলে অতি শীঘ্ৰে ইংৰাজী পঢ়িব পৰা হৈ যাব আশা কৰোঁ ভিডিঅ'টি আপোনালোকক অকণমান হ'লেও হেল্প কৰিব আৰু যদি এনেকুৱা ধৰণৰ পুনৰ ভিডিঅ' চাব বিচাৰিছে প্লিজ মোক কমেন্ট কৰি জনাব আৰু নতুনকৈ যদি আজি প্ৰথম মোৰ ভিডিঅ' চাইছে তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ